সেই মুহূৰ্তত দেখা পোৱা গৈছে এশ একত্ৰিছ নং যি ধলা কছাৰী প্ৰাথমিক বিদ্যালয়ৰ যি ভোটগ্ৰহণ কেন্দ্ৰ আছে সেই কেন্দ্ৰৰ ই ভি এম মেচিন বিকল হৈছে মই কেমেৰাত প্ৰথমে সেই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ ক'ম ইতিমধ্যে পুৱাৰে পৰা যদি ভোটগ্ৰহণ আৰম্ভ হৈছিলে চৌষষ্ঠিটা ভোট গ্ৰহণ হোৱাৰ পিছতেই দেখিবলৈ পোৱা গৈছে ই ভি এম বিকল হৈছে তাৰপিছতে নতুন ই ভি এমৰ যোগান ধৰিলে কিন্তু সেই ই ভি এমতো বৰ্তমান পৰ্যন্ত প্ৰায় এক ডেৰ ঘণ্টা সময় উকলি গৈছিলোঁ বৰ্তমান পৰ্যন্ত আচলতে ভোটগ্ৰহণ কৰিব পৰা নাই মই কথা পাতিব বিচাৰিম ভোট দিবলৈ আহি বহু লোক ৰৈ আছে হয় এইটো প্ৰায় এক ডেৰ ঘণ্টামান হৈছে যান্ত্ৰিক বিজুতিৰ কাৰণে আগৰ চৌষষ্ঠিটা ভোট পুলিং হোৱাৰ পিছত মেচিনটো যান্ত্ৰিক বিজুতি বেয়া হৈ গৈছে এতিয়া প্ৰিজাইডিং অফিচাৰসকলে আগৰ মেচিনটো চিল কৰি নতুনকৈ এটা মেচিন দিছে সেইটো মেচিনটোত ভোট লোৱাৰ ব্যৱস্থা কৰিছে কিন্তু এই যান্ত্ৰিকতাৰ কাৰণে এটা কৰি থাকোঁতে তাৰমানে অকণমান পলম হৈ গৈছে ভোট দিয়াটো কিমান সময় বুলি ক'লে এইটো প্ৰায় এক ডেৰ ঘণ্টামান হৈ গৈছে হয় নিশ্চয়কৈ মই কেমেৰাত পুনৰ সামগ্ৰিক পৰিৱেশটো দেখুৱাব পাৰোঁ মহিলাসকলো আহি এনেদৰে ভোট দিবলৈ আহি ৰৈ থকা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে নতুন ই ভি এম মেচিনৰ যোগান ধৰিছে যদিও কিন্তু বৰ্তমান পৰ্যন্ত ভোটগ্ৰহণ কৰিব পৰা হোৱা নাই যিহেতু যান্ত্ৰিক বিজুতি প্ৰথমটো যিহেতু এক ডেৰ ঘণ্টা বিকল হ'ল তাৰপিছতে নতুন মেচিনৰ যোগান ধৰিলে কিন্তু বৰ্তমান পৰ্যন্ত আচলতে ভোটগ্ৰহণ অলপ কৰিব পৰা নাই কাৰণ দ্বিতীয়টো মেচিনো ইতিমধ্যে ই ভি এম যিটো মেচিন সেই মেচিনটো বৰ্তমান পৰ্যন্ত আচলতে ব্যৱহাৰ কৰিব পৰা নাই দুই ঘণ্টা হ'ল বুলি কয় দুঘণ্টা হ'ল মা কথা ঘণ্টা হ'ল নচা দুঘণ্টা হ'ল ইমান দেৰি তিনি বছৰ নাথাকে পাঁচ বছৰ এবাৰ নকৰি নাথাকে হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ দৈগুঙৰ ধলা কছাৰী গাঁৱত আৰু ঢলাকছাৰী গাঁৱত যিহেতু আজি কাজিৰঙা লোকসভা সমষ্টিৰ যি ভোটগ্ৰহণ সেই ভোটগ্ৰহণ চলি আছে আৰু সেই মুহূৰ্তত দেখা পোৱা গৈছে এশ একত্ৰিছ নং যি ধলা কছাৰী প্ৰাথমিক বিদ্যালয়ৰ যি ভোটগ্ৰহণ কেন্দ্ৰ আছে সেই কেন্দ্ৰৰ ই ভি এম মেচিন বিকল হৈছে মই কেমেৰাত প্ৰথমে সেই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ ক'ম ইতিমধ্যে পুৱাৰে পৰা যদি ভোটগ্ৰহণ আৰম্ভ হৈছিলে চৌষষ্ঠিটা ভোট গ্ৰহণ হোৱাৰ পিছতেই দেখিবলৈ পোৱা গৈছে ই ভি এম বিকল হৈছে তাৰপিছতে নতুন ই ভি এমৰ যোগান ধৰিলে কিন্তু সেই ই ভি এমটো বৰ্তমান পৰ্যন্ত প্ৰায় এক ডেৰ ঘণ্টা সময় উকলি গৈছিলোঁ বৰ্তমান পৰ্যন্ত আচলতে ভোটগ্ৰহণ কৰিব পৰা নাই মই কথা পাতিব বিচাৰিম ভোট দিবলৈ আহি বহু লোক ৰৈ আছে কিমান সময় ধৰি হয় এইটো প্ৰায় এক ডেৰ ঘণ্টামান হৈছে যান্ত্ৰিক বিজুতিৰ কাৰণে আগৰ চৌষষ্ঠিটা ভোট পুলিং হোৱাৰ পিছত মেচিনটো এতিয়া প্ৰিজাইডিং অফিচাৰসকলে আগৰ মেচিনটো চিল কৰি নতুনকৈ এটা মেচিন দিছে সেইটো মেচিনটোত ভোট লোৱাৰ ব্যৱস্থা কৰিছে কিন্তু এই যান্ত্ৰিকতাৰ কাৰণে এটা কৰি থাকোতে তাৰমানে অকণমান পলম হৈ গৈছে ভোট দিয়াত কিমান সময় বুলি ক'লে সেইটো প্ৰায় এক ডেৰ ঘণ্টামান হৈ গৈছে হয় নিশ্চয়কৈ মই কেমেৰাত পুনৰ সামগ্ৰিক পৰিৱেশটো দেখুৱাব পাৰোঁ মহিলাসকলো আহি এনেদৰে ভোট দিবলৈ আহি ৰৈ থকা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে নতুন ই ভি এম মেচিনৰ যোগান ধৰিছে যদিও কিন্তু বৰ্তমান পৰ্যন্ত ভোটগ্ৰহণ কৰিব পৰা হোৱা নাই যিহেতু যান্ত্ৰিক বিজুতি প্ৰথমটো যিহেতু এক ডেৰ ঘণ্টা বিকল হ'ল তাৰপিছতে নতুন মেচিনৰ যোগান ধৰিলে কিন্তু বৰ্তমান পৰ্যন্ত আচলতে ভোটগ্ৰহণ অলপ কৰিব পৰা নাই কাৰণ দ্বিতীয়টো মেচিনো ইতিমধ্যে ই ভি এম যিটো মেচিন সেই মেচিনটো বৰ্তমান পৰ্যন্ত আচলতে ব্যৱহাৰ কৰিব পৰা নাই দুই ঘণ্টা হ'ল বুলি কৈ দুঘণ্টা হ'ল ইমান দেৰি তিনি বছৰ নাথাকে পাঁচ বছৰ এবাৰ নকৰি থাকিলে